আহক আজি আমি পৰীক্ষাত প্ৰায়ে দেখিবলৈ পোৱা কাউণ্টিং অফ স্কোৱাৰ ফিগাৰ আহিলে কেনেকৈ অতি কম সময়তে কৰি উলিয়াব পাৰে এই ফিগাৰ দুটাৰ সহায়ত শিকোৱা আহক ইয়াত দুটা ফিগাৰ দিয়া আছে আৰু দুটা টাইপ হয় এই ফাৰ্ষ্ট টাইপটো ফাৰ্ষ্টটোক আমি টাইপ ওৱান এণ্ড ছেকেণ্ডটোক আমি টাইপ টু বুলি ধৰি ল'ম তাৰ ৰিজন এটাই ইয়াত নাম্বাৰ্ছ অফ কলম এণ্ড ৰ'জ ইকুৱেল এণ্ড ইয়াত নাম্বাৰ্ছ অফ কলম এণ্ড ৰ'জ আৰ ডিফাৰেণ্ট চ' ফাৰ্ষ্ট টাইপটোৰ কাৰণে কি কৰিব যেইটা আমি কাউণ্ট কৰি পাওঁ আমি ছাইডত যেটা কাউণ্ট কৰি পাওঁ লাগিলে সেইটো কলমে হওক ৰ'জে হওক ইয়াত কাউণ্ট কৰি কেইটা পাইছোঁ ওৱান টু এণ্ড থ্ৰী চ' গোটেইকেইটাৰ স্কুৱাৰ লৈ ল'ব ওৱান স্কুৱাৰ কৰিলে ওৱান পাম টু স্কুৱাৰ কৰিলে ফ'ৰ পাম আৰু থ্ৰী স্কুৱাৰ কৰিলে আমি কিমান পাম নাইন পাম এতিয়া ওৱান যিকেইটা ভেলু পাব স্কুৱাৰ কৰি সেই গোটেইকেইটা প্লাছ কৰি দিব ইয়াত কিমান হ'ব নাইন প্লাছ ফ'ৰ কৰিলে থাৰ্টিন এণ্ড প্লাছ ওৱান কৰিলে আমি কিমান পাম ফ'ৰ্টিন চ' ইয়াত এনেকৈ কাউণ্ট কৰি থাকিব নালাগে ইয়াৰ এনচাৰটো কিমান হ'ব নাম্বাৰ্ছ অফ স্কুৱাৰ কিমান হৈ যাব ফ'ৰ্টিন এতিয়া আহিছোঁ আমি ডিফাৰেণ্ট নাম্বাৰ্ছ অফ কলম এণ্ড ৰ'জ চ' ইয়াত আমি যদি চাওঁ ইয়াত কলম কেইটা আছে কলম আছে ফাইভ এণ্ড ৰ'জ কিমান আছে ৰ'জ আছে ফ'ৰ চ' ইয়াৰ কাৰণে কি কৰিব ইয়াৰ কাৰণে কি কৰিব ফাইভ ইনটু ফ'ৰ পাতি ল'ব আৰু এক এককৈ কমাই আহি থাকিব আপ টু জিৰ' চ' ফ'ৰ ইনটু থ্ৰী হ'ব নেক্সট থ্ৰী ইনটু টু হ'ব নেক্সট টু ইনটু ওৱান হ'ব আৰু নেক্সট ওৱান ইনটু কি হৈ যাব জিৰ' হ'ব অ'কে চ' এতিয়া ইয়াৰ ভেলুকেইটা উলিয়াই ল'ব ফাইভ ফ'ৰ টুৱেণ্টি ফ'ৰ থ্ৰী টুৱেল্ভ নেক্সট থ্ৰী টু ছিক্স আৰু টু ওৱান টু আৰু নেক্সট টু হ'ব জিৰ' এতিয়া গোটেইকেইটা প্লাছ কৰি দিব প্লাছ কৰিলে কিমান পাম টুৱেণ্টি প্লাছ টুৱেল্ভ কৰিলে আমি পাম থাৰ্টি টু থাৰ্টি টু প্লাছ ছিক্স কৰিলে পাম আমি থাৰ্টি এইট আৰু থাৰ্টি এইট প্লাছ টু কৰিলে আমি কিমান পাম ফ'ৰ্টি চ' ইয়াত টোটেল নাম্বাৰ্ছ অফ স্কুৱাৰ থাকিব ফ'ৰ্টি থেংক ইউ